অসম মেঘালয় সীমান্ত উত্তপ্ত হৈ থকাৰ সময়তে কাৰ্বি আংলং জিলাৰ বোকাজানৰ অসম নাগালেণ্ড সীমান্তত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হয়। নাগালেণ্ড সীমান্তৰ লাহৰি জানত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হয়। অগ্নিকাণ্ডত কেইবাটাও গেছ চিলিণ্ডাৰ বিস্ফোৰণ হয়। অগ্নিকাণ্ডত কেইবাটাও ঘৰ ভস্মীভূত হোৱাত কেইবা লক্ষাধিক টকাৰ সা সম্পত্তি ভস্মীভূত হয়। ৰাজ্যৰ সহযোগত অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয়। শ্বৰ্ট চাৰ্কিটৰ ফলতেই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা বুলি জানিব পৰা গৈছে। ব্যুৰ' ৰিপৰ্ট, মাই নিউজ নৰ্থ ইষ্ট। An online learning app. এতিয়া পঢ়া হব সহজ। নবমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট, জেডাবলি, এ পি এচ চি আৰু অন্য নিযুক্তি পৰীক্ষাৰ সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত। এতিয়া পঢ়া হব সহজ।